আৰু এতিয়া যে এসু বেলপাত ছিঙিব আৰু কিয় জানেনে আজি হৈ আছে আমাৰ ঘৰৰ শুভ আৰম্ভণি আৰু এতিয়া পূজাৰী আহি আছে আৰু মোৰ লগত আৰু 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 দে সিং আৰু এয়া ছিঙা হ'ল ফুল পূৰা এক থোহা ফুল লৈ লৈছোঁ যিহেতু পূজাত লাগিব আৰু এয়া বেলপাত আনিলোঁ আৰু এয়া আমাৰ আনি থৈছে ৰড এইখিনি ছাইডত আৰু ইফালে হ'ল ইটা ইটাখিনিও ষ্টকত আনি থৈ দিছে গোটেইখিনি বস্তু তাৰমানে আনি থৈ দিছে আৰু এখিনিত আৰু চিমেণ্ট আৰু বালি মিলৈ তাৰপিছত ইফালে এইকেইটা খুটি অলৰেডি ৰেডি কৰি থৈ দিছে এইকেইটা মানে পুতিব ইয়াৰে এটা আজি পুতা হ'ব চা ধুই লওক কাৰণ মানুহো আহিব যিহেতু তো হেল্ল' এভৰি আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ টিউচনেল ৰাকেশ কলিতা ব্লগছলৈ তো ব'লক এতিয়া গা চা দি আহি তাৰপিছত আপোনালোকক গোটেইখিনি দেখাই আছোঁ গুড মৰ্ণিং বাপ্পা অ' এইটো কি গাটা এই চাওকচোন কি বুম গাটা এই দুটা কিয় পুতিছে কচোন এই দুটা সেই পুতব খুটা খুটা পুতাৰ কাৰণে তো এইকেইটা হ'ল মেইন খুটাৰ কাৰণে কি ডাঙৰ ডাঙৰ কথা চাওক এই বিশ্বকৰ্মা বাৰু বিষ্ণু বাক চিন্তি হৰিবল হৰিবল হৰিব বা আৰু বিষ্ণু অবাক চিন্তি সকলোৱে বালি আৰু চিমেণ্ট দিয়া হ'ল আৰু দেউতা বহিছে এতিয়া পূজাত দেউতাই বহুত কষ্ট কৰি বনাই আছে ঘৰটো আশা কৰোঁ ঘৰটো সকলোৱে ভালে হওক আপোনালোকে আশীৰ্বাদ কৰিব যাতে ঘৰটো ভালে কৰিলে হৈ যায় আৰু এতিয়া সকলোৱে বহি আছে পূজাখিনি হোৱাৰ পিছত সকলোকে প্ৰসাদ দিয়া হ'ব চাই থাকক আৰু এয়া চানিদুলদা আমাৰ গোটেই মিস্ত্ৰীখিনিৰ কাম তেখেতে লৈছে তো চানিদুলদা কিমান দিন লাগিব এনে ঘৰটো গোটেইখিনি কমপ্লিট হ'বলৈকে গোটেইখিনি কমপ্লিট হোৱালৈকে পাঁচমাহমান লাগিব ন আচ্ছা একদম সাত তাৰিখলৈকে হ'ব নেকি কাম আপোনাৰ আণ্ডাৰত কিমানমান মানুহ আছে বিছটামান আপোনাৰ এনেই ঘৰ ক'ত আছিলে মানকাছা জেঠিমা আপোনাৰ ক'ত আপোনাক নিৰ্মালি দিয়া নাই অঁ এতিয়া অলপ সেৱা কৰি লওঁ তাৰে পিছত প্ৰসাদ দিব বোধহয় হয়নে হ'ল এতিয়া প্ৰসাদ দিয়া হ'ব ৰ'ব আৰু মিস্ত্ৰীখিনিক এতিয়া গামোচা পিন্ধোৱা ৰ'ব তেখেতসকলক অলপ সন্মান কৰিব লাগিব তেখেতসকলে যিহেতু কাম কৰি আছে ইয়াতে ৰ'ব মই গামোচা পিন্ধে গুঞ্জন এয়া বৰষা ওৱান টু আৰু সেয়া বৰষা ওৱান কোন হয় ভালকৈ অকণমান পিছত দি আছোঁ মই ইণ্ট্ৰডাকশ্যনটো কোন হয় এইজনী ছোৱালী গোল্লা আৰু এয়া নিমকি আৰু পিঠা এয়া আমাৰ চাহ দিয়া হ'ব এইখিনি দি এয়া আমাৰ স্পেচিয়েল লাল চাহ এই লাল চাহ লাল চাহ আৰু খা আকৌ মানে ভাজিব পাৰি আকৌ খাৱাই নাই সেইকাৰণে অলপ ভাত খাই লওঁ ৰ'ব তাৰপিছত চাহ খাম আৰু পুৰোহিতজনক সেৱা সেৱা কৰি বিদায় দিলোঁ আমি আৰু এয়া নগৰৰ পৰা ভিন্দু আহি পালে ভিন্দু এতিয়া শিল আৰু চিমেণ্ট দিব খুটাত চাওক চাওক এয়া ভিন্দু আহি পালে আমাৰ বহুত দেৰি হ'ল আহোঁতে ট্ৰেফিক জাম পাইছিল নেকি ট্ৰেফিক চাৰি জেগাত ট্ৰেফিক পালোঁ তাতে সেইকাৰণে অলপ দেৰি হ'ল আহোঁতে উপায় নাই আৰু আপোনালোকে হয়তো ভাবিছে কোন এইজনী ছোৱালী নতুনকৈ আহিছে মোৰ ব্লগত এইজনী হ'ল আমাৰ কেশৱৰ অৰ্ধাংগিনী কেশৱৰ ৱাইফ কেশৱে তাৰমানে বিয়া পাতি দিলে আৰু কি কৰিব উপায় নাই ফাইনেলি হৈ গ'ল এতিয়া আমাৰ ঘৰৰ গোটেইখিনি কাম চববিলাক মানুহ গ'ল ঘৰে ঘৰে কি লাগে তোমাক কোনটো চানাটো লাগে এইটো আগত থকাটো আৰু ফ্ৰণ্ট ভিউটো যিহেতু আপোনালোকে দেখিছে তথাপি আৰু এবাৰ দেখাই দি আছোঁ এই ঘৰটো যে আছে আমাৰ এই ঘৰটো এইখিনি হ'ব চোতাল এই ঘৰটো ভাঙা যাব আৰু বাকী যোনটো বাকী আমাৰ মেইন বিল্ডিংটো হ'ব এই সেইটো খুটাটো দেখিছে তাৰে পৰা
তারে পড়া এই মানুহখিনি যে বহি আছে সেইখিনি লৈকে আৰু এইখিনি ফালে হ'ব সিৰি এটো আমাৰ ফ্ৰণ্ট ভিউ হ'ব আৰু বৰ্ডেটো আহি পালে ৰব মানে আমাৰ বৰ্ডেটোৰ ঘৰৰ বেছি দূৰত অসৰতে আৰু এতিয়া বৰ্ডেটাই সিমেন্ট আৰু বালি দি আছে কৃষ্ণ আমাৰ হল পিছফাল এইখিনি আমাৰ মানে পিছফাল হ'ব যদি আপোনালোকক চাওক আৰু এইখিনি মই য'ত থিয় হৈ আছো এইখিনি হল পিছফাল আমাৰ তো ইটাখিনি যে আছে তাৰে পৰা হ'ব আমাৰ মেইন ঘৰটো আৰু লগতে এয়া আমাৰ বাথৰুম এই সৰুকৈ এটা নৰ্মেলকৈ এনে কেজুৱেলি বাথৰুম এটা বনাইছে আৰু এয়া সৰুকৈ বাথৰুম বনাইছে আৰু এইটো হ'ল এতে হাগা তো বাছ আপোনালোকক এইখিনি দেখাব লগা আছিল এটা জাষ্ট এনে সৰুকৈ ভিডিঅ' এটা বনালোঁ আৰু আমাৰ ঘৰ লোৱাৰ মই দিয়কচোন বেছি ডাঙৰ একো চেলিব্ৰিটি নহয় তথাপি বা বহুত ডাঙৰ একো ব্লগাৰ নহয় তথাপি ভাল লাগে আপোনালোকৰ লগত এনেকৈ অলপ শ্বেয়াৰ কৰি স্পেচিয়েল মমেণ্টবিলাক শ্বেয়াৰ কৰি ভাল লাগে তো ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেল নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই সকলোৱে ভালে ভালে থাকক বাই বাই আৰু যিহেতু আপোনালোকে আজি জানে 14 ফেব্ৰুৱাৰী ভেলেণ্টাইন ডে আৰু লগতে আৰু এটা দিন আজিৰ দিনতে পুলৱামা এটেকত আমাৰ বীৰ জোৱানসকল শ্বহীদ হৈছিল তেখেতসকলকো আমাৰ ফালৰ পৰা প্ৰণাম জনালোঁ কিবা ক'বা তোমালোকে থেই বাছ পালোঁ।